নমস্কাৰ, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ডিপি ইনফো এণ্ড গাইডৰ অন্য এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। ছাৰ বাইদেউসকল, এই ভিডিঅ'টোত শিক্ষকসকলৰ ট্ৰেইনিঙৰ সন্দৰ্ভত অহা এখন বিশেষ লেটাৰৰ ইনফৰ্মেশ্যনখিনি চমুকৈ জনাবলৈ চেষ্টা কৰিম। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টোৰ ইনফৰ্মেশ্যনখিনি সকলো শিক্ষক বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব, যাতে সকলোৱে এই ইনফৰ্মেশ্যনখিনি লাভ কৰিব পাৰে। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা বিশেষ অনুৰোধ। ছাৰ বাইদেউসকল, আমাৰ এই চেনেলটোৰ জৰিয়তে শিক্ষা বিভাগৰ সকলো ধৰণৰ গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন ৰেগুলাৰ আৰু সময়মতে আপলোড কৰিবলৈ চেষ্টা কৰি অহা হৈছে। সেয়েহে আপুনি যদি আমাৰ চেনেলটো নতুনকৈ চাই আছে, তেনেহ'লে অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব বুলি আশা ৰাখিলোঁ। তেনেহ'লে আহকচোন ছাৰ বাইদেউসকল, ভিডিঅ'টোৰ মূল কথাখিনিলৈ আগবাঢ়ো। ছাৰ বাইদেউসকল, এইখন হৈছে সমগ্ৰ শিক্ষা অসমৰ অফিচাৰ অন স্পেচিয়েল ডিউটি মিছেছ সংগীতা শইকীয়া বাইদেউৱে প্ৰতিখন ছেকেণ্ডেৰী আৰু ছিনিয়ৰ ছেকেণ্ডেৰীৰ স্কুলৰ হেডমাষ্টাৰ তথা প্ৰিন্সিপালসকললৈ জাৰি কৰা এখন অত্যন্ত গুৰুত্বপূৰ্ণ চিঠি, আৰু ইয়াৰ ছাবজেক্টটো হৈছে নমিনেট দ্য টিচাৰ্ছ ফৰ দ্য ট্ৰেইনিং অন টেলি ইডুকেশ্যন। ছাৰ বাইদেউসকল, চিঠিখনৰ মূল কথাটো হৈছে যে শিক্ষকসকলে ছিনিয়ৰ ছেকেণ্ডেৰী আৰু ছেকেণ্ডেৰী পৰ্যায়ৰ ইয়াত উল্লেখ কৰিছে 348খন গভমেণ্ট আৰু প্ৰভিঞ্চিয়েলাইজ ছেকেণ্ডেৰী আৰু ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলত ইতিমধ্যে টেলি এডুকেশ্যন কেনেদৰে কণ্ডাক্ট কৰা হয় সেই সম্বন্ধে, অৰ্থাৎ ক্লাছবোৰ তেনেদৰে চলি আছে, আৰু ইতিমধ্যে 350খন বিদ্যালয়ত অতিৰিক্তভাৱে এই টেলি এডুকেশ্যনৰ ব্যৱস্থাটো কৰিবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছে, আৰু এই 700খন বিদ্যালয়ত শিক্ষকসকলৰ দ্বাৰা ছাত্ৰ ছাত্ৰীসকলক কেনেদৰে টেলি এডুকেশ্যন অৰ্থাৎ টেলি ক্লাছবোৰ কৰিব পাৰি, কণ্ডাক্ট কৰিব পাৰি, সেই সম্বন্ধে এক বিশেষ ট্ৰেইনিং দিয়াৰ ব্যৱস্থা কৰিছে। ইয়াত 3টা ছেশ্যন দিছে 3 দিনত, ইতিমধ্যে 15-16 ছেপ্টেম্বৰত হৈ গৈছে। অহা 23 ছেপ্টেম্বৰত দিনৰ 2:30-3:10 এই টেলি এডুকেশ্যনৰ বিশেষ ট্ৰেইনিংটো হ'ব, আৰু সেইকাৰণে এই 700খন বিদ্যালয়ৰ প্ৰধান শিক্ষক তথা প্ৰিন্সিপালসকললৈ এই গুৰুত্বপূৰ্ণ চিঠিখন প্ৰেৰণ কৰা হৈছে, যাতে তেওঁলোকৰ যি শিক্ষক আছে, তেওঁলোকৰ যি শিক্ষক নমিনেট কৰা হৈছে এই বিশেষ প্ৰগ্ৰেমটোৰ কাৰণে, ট্ৰেইনিংটোৰ কাৰণে, সেইসকল শিক্ষকক লগত লৈ তেওঁলোকে এই বিশেষ কাৰ্যসূচীত বা এই বিশেষ প্ৰশিক্ষণৰ কাৰ্যসূচীত যাতে অংশগ্ৰহণ কৰিব পাৰে, তাৰ কাৰণে এই গুৰুত্বপূৰ্ণ চিঠিখন তেওঁলোকলৈ প্ৰেৰণ কৰা হৈছে। গতিকে এই গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আশা কৰিছোঁ ভিডিঅ'টোৰ ইনফৰ্মেশ্যনখিনিৰ পৰা আপোনালোকে উপকৃত হ'ব পাৰিব। শিক্ষা বিভাগৰ সকলো ধৰণৰ গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনৰ বাবে চাই থাকিব ইউটিউবত আমাৰ চেনেল ডিপি ইনফো এণ্ড গাইড। ধন্যবাদ।